গোটেই বিশ্বজুৰি কৰোণা হৈ থকাৰ অৱস্থাত কেনেডাৰ এগৰাকী মহিলাই তেওঁ চাকৰিৰ পৰা হাত এৰিবলগীয়া হ'ল। তেওঁক চাকৰিৰ পৰা উলিয়াই দিয়া হ'ল, কিন্তু চাকৰিৰ পৰা উলিয়াই দিয়াৰ কিছুদিনৰ পিছত সেই মহিলাগৰাকী 437 কোটি টকাৰ মালিকনী বনি গ'ল। কিন্তু ইমানখিনি টকা সেই মহিলাগৰাকীয়ে নিজিকিলেহেঁতেন যদি তেওঁৰ স্বামীয়ে সপোন নেদেখিলেহেঁতেন। হয় বন্ধুসকল, এই কথাটি সঁচা। মহিলাগৰাকীৰ মতে আজিৰ পৰা 20 বছৰ আগতে তেওঁৰ গিৰিয়েকে এটা সপোন দেখিছিল আৰু সেই সপোনটোত লটাৰীৰ নিৰ্দিষ্ট নম্বৰৰ এটা টিকেট দেখিছিল। আৰু এই কথাটিতে বিশ্বাস কৰি মহিলাগৰাকীয়ে যোৱা 20 বছৰৰ পৰা একেৰাহে সেই নম্বৰৰ লটাৰী টিকেটটো কিনি আহিছিল। আৰু ফাইনেলি 20 বছৰৰ সেই প্ৰতীক্ষাৰ অন্ত পৰিল আৰু মহিলাগৰাকীৰ লটাৰী লাগিল আৰু তেওঁ 437 কোটিৰ মালিকনী হ'ল। বন্ধুসকল, বিশ্বাস কৰিলে সকলো সম্ভৱ। এনেকুৱা আমেজিং ফেক্সবোৰ চাবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপুনি যদি ইনষ্টাগ্ৰামত চাই আছে মোক ফ'ল' কৰিব। ধন্যবাদ।